হয় আজি যেটো মনৰ প্ৰথম পৰ্যায়ৰ মনৰ নিৰ্বাচনৰ মনোনয়ন দেখিলোঁ অন্তিম দিন আৰু এই মুহূৰ্তত যিটো লখিমপুৰ জিলা আয়ুক্ত কাৰ্যালয়ৰ হাজিৰত যিহেতু লখিমপুৰ কংগ্ৰেছ দলৰ যি পোৱা প্ৰাৰ্থী যিহেতু উদয়শংকৰ হাজৰিকাই মনোনয়ন দাখিল কৰিব ইতিমধ্যে তেওঁৰ যিসকল সমৰ্থক ৰাজপথত সমলকৈ ওলাই অহা পৰিলক্ষিত হৈছে আৰু জহাটীয় জাতীয় কংগ্ৰেছৰ লগতে সমান্তৰালকৈ অন্যান্য যি বিৰোধী দলসমূহৰ ইয়াতে সহযোগিতা আগবঢ়াইছে আৰু যিটো উদয়শংকৰ হাজৰিকা যিটো আজি মনোনয়ন দাখিল কৰাৰ মুহূৰ্তত অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰা ইয়াত উপস্থিত আছে আৰু সমান্তৰালভাৱে বিভিন্ন অন্যান্য ৰাজনৈতিক দলসমূহৰ গ্ৰহণ কৰিছে মই তাৰ দৃশ্যাংক দেখুৱাইছোঁ। এয়া দেখিছে যে ইতিমধ্যে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰা আহি আছে বা উদয়শংকৰ প্ৰাৰ্থী উদয়শংকৰ হাজৰিকাহঁতে আৰু যথেষ্ট সংখ্যক সমৰ্থক ঢোলে ডগৰে ইতিমধ্যে এই ইয়াতে অহা পৰিলক্ষিত হোৱা আছে। জাতীয় কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী ইতিমধ্যে মনোনয়ন দাখিলৰ বাবে ৰাওনা হোৱা দেখা গৈছে আৰু তেওঁলোকৰ সমৰ্থকসকল আহিছে। মই যিহেতু প্ৰাৰ্থীগৰাকী আছে আমি তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম। এইবাৰ জনসাধাৰণে প্ৰমাণ কৰে কংগ্ৰেছ দল এই লোকসভাপতি জিকিব, এই বিশাল জনসমুদ্ৰই প্ৰমাণ কৰে কংগ্ৰেছ দলৰ প্ৰাৰ্থীৰ প্ৰতি ৰাইজৰ সমৰ্থন আছে আৰু এইবাৰ লখিমপুৰ লোকসভাপতিত কংগ্ৰেছ দল বিজয়ী হ'ব। কি ধৰণৰ আশা কৰা হৈছে? বিজেপিয়ে কৈছে যে কংগ্ৰেছ কোনো ফেক্টৰ নহয়, বিজেপিৰ বিবেচনাত কংগ্ৰেছ নচলে। ফেক্টৰ কংগ্ৰেছ হয় নে নহয় ডাঙৰ কথা নহয়, ফেক্টৰ হ'ব অ' পি এছ বিচাৰি থকা কৰ্মচাৰীসকল, ফেক্টৰ হ'ব অংগনাবাদী আশাকৰ্মী গাঁওবুঢ়া টেটৰ টিচাৰ কম্পিউটাৰ টিচাৰ ভেঞ্চাৰ স্কুলৰ টিচাৰ, ফেক্টৰ হ'ব যিবিলাক স্কুল বন্ধ কৰি দিলে তাৰ শিক্ষকসকল, ফেক্টৰ হ'ব যিবিলাক গাঁৱে গাঁৱে মদৰ দোকান খুলিছে সেই গাঁওবিলাকৰ ৰাইজ, ফেক্টৰ হ'ব বানপানী আক্ৰান্ত গৰাখনী আক্ৰান্ত ৰাইজ, ফেক্টৰ কংগ্ৰেছ প্ৰতিনিধি, ফেক্টৰৰ প্ৰতিনিধি হৈছে কংগ্ৰেছ। জাতীয় কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী উদয়শংকৰ হাজৰিকাৰ সৈতে প্ৰদেশ কংগ্ৰেছৰ ভালেসংখ্যক নেতা কৰ্মীৰ লগতে তেওঁলোকৰ সমৰ্থকসকল আহিছে আমি দেখুৱাইছোঁ। এয়া লখিমপুৰ জিলা আয়ুক্ত কাৰ্যালয় ইতিমধ্যে ৰাওনা হৈছে কংগ্ৰেছ দলৰ প্ৰাৰ্থী জাতীয় জাতীয় কংগ্ৰেছৰ প্ৰাৰ্থী উদয়শংকৰ হাজৰিকা হ'ব আৰু অন্যান্য ৰাজনৈতিক দলসমূহৰ প্ৰাৰ্থী যিহেতু নেতৃত্ব মই দৃশ্যাংক দেখুৱাইছোঁ তেওঁৰ যথেষ্ট সংখ্যক সমৰ্থক তেওঁ ইয়াতে সমৰ্থন কৰি অহা পৰিলক্ষিত হৈছে আৰু অসম প্ৰদেশ কংগ্ৰেছৰ লগতে অন্যান্য ৰাজনৈতিক দলসমূহৰ প্ৰতিনিধিবৰ্গ ইয়াতে উপস্থিত আছে। অসম জাতীয় পৰিষদৰ লগতে ৰাইজৰ দলৰ প্ৰতিনিধি আছে সমান্তৰালভাৱে মই ইয়াত দৃশ্যাংক দেখুৱাইছোঁ। ইয়াতে যথেষ্ট ভালেসংখ্যক সমৰ্থকসহ ইতিমধ্যে ঢোলে ডগৰে লখিমপুৰ লোকসভা 12 নং লখিমপুৰ লোকসভাৰ যিগৰাকী প্ৰাৰ্থী উদয়শংকৰ হাজৰিকাক যিসকল সমৰ্থনৰ ৰাইজ তেওঁৰ সমৰ্থক সমৰ্থনকাৰীসকল ওলাই অহা পৰিলক্ষিত হৈছে। এয়া আপোনালোকে দেখিছে, মই নিউজ এইটিনৰ সচিত দেখাবলৈ চেষ্টা কৰিছোঁ যে কিদৰে ৰাইজ ওলাই অহা পৰিলক্ষিত হৈছে উদয়শংকৰ হাজৰিকাৰ সমৰ্থনত আৰু যিহেতু প্ৰাৰ্থীগৰাকীৰ লগতে তেওঁ সমৰ্থক সমৰ্থকসকলে ইতিমধ্যে তেওঁক সহযোগিতা আগবঢ়াইছে আৰু প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰা আৰু লগতে ৰাজ্যিক কমিটিৰ ভালেসংখ্যক বিষয়বীয়াই ইয়াৰ তেওঁ আজি মনোনয়ন দাখিলৰ প্ৰক্ৰিয়াত সহযোগিতা আগবঢ়োৱা পৰিলক্ষিত হৈছে আৰু এনেধৰণে এতিয়া বিহুৰ প্ৰাকখনত এই প্ৰথম পৰ্যায়ৰ নিৰ্বাচন আজি যিহেতু মনোনয়ন দাখিলৰ অন্তিম দিন আৰু অন্তিম দিনটোত এনেধৰণে সমৰ্থকৰ উল্লাসৰ মাজে মনোনয়ন পত্ৰ দাখিলৰ দিশে আগবাঢ়িছে ভাৰতীয় জাতীয় কংগ্ৰেছ দলৰ যিগৰাকী মনোনীত প্ৰাৰ্থী উদয়শংকৰ হাজৰিকা।